Aroma of Northeast Kitchen ot apnalokok swagatam janaisu moi aji apnalokok bor huswadu anja ekhonor recipe ta dekhabo loisu aha korisu apnaloke recipe tu bhal pabo etia ahoksun video tu sao ei huswadu anja khon ranibor babe moi loisu suka hak bilahi mosur dal mitha tel pani nimokh halodi ukan jolokia kesa jolokia aru methi guti আধা বাটি মসুর ডাইল লওয়া হৈছে ডাইলখিনি পানি তিয়াই কোমল কৰি ভালদৰে ধুই লওয়া হৈছে তাৰ পিছত ডাইলখিনি মিক্সিত মিহিকে পেষ্ট বনাই লওয়া হৈছে এতিয়া পিছি লওয়া ডাইলখিনি পাত্ৰ এটাত উলিয়াই লব লাগিব এতিয়া মিক্সিৰ জাৰটোত আধা কাপ পানী দি একাখে থৈ দিয়া হৈছে এতিয়া ডাইলৰ পেষ্টখিনিত সামান্য নিমখ যোগ কৰি খুব ভালদৰে ফেটি লব লাগিব এতিয়া কেৰাহীখন জুইৰ ওপৰত দি তাতে প্ৰয়োজন মতে তেল গৰম কৰি তেলখিনি ভালদৰে গৰম হ'বলৈ দিব লাগিব এতিয়া গৰম তেলখিনিত দাইলৰ মিশ্ৰণ আধা চামুচকে দি বৰখিনি ভাজি ল'ব লাগিব আপোনালোকে মোৰ এই চেনেলটোত আমাৰ অসমীয়া বিভিন্ন ধৰণৰ থলুৱা ৰেচিপিবোৰৰ ভিডিঅ' চাবলৈ পাব আপোনালোকে যদি এতিয়াও মোৰ চেনেল এৰোমা অফ নৰ্থ ইষ্ট কিচেনক ছাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰিবচোন আৰু লগতে কাষত থকা বেল আইকনটো টিপি দিব তেতিয়া মই পোষ্ট কৰা প্ৰতিটো ৰেচিপিৰ ভিডিঅ'ৰ ন'টিফিকেশ্যন মই ভিডিঅ' পোষ্ট কৰাৰ লগে লগে আপোনালোকে পাই যাব লগতে মোৰ ৰেচিপিবোৰ যদি আপোনালোকৰ ভাল লাগে তেনেহ'লে আপোনালোকৰ বন্ধু বান্ধৱৰ লগতো শ্বেয়াৰ কৰিবচোন বৰখিনি ভজা হৈ গৈছে এতিয়া নমাই থ'ব লাগিব ঠিক একেদৰে বাকীখিনি বৰো ভাজি ল'ব লাগিব আটাইখিনি বৰ ভজা হৈ গৈছে এতিয়া নমাই থ'ব লাগিব আঞ্জা ৰান্ধিবৰ বাবে আপোনালোকে নিজৰ হিচাপত তেল ল'ব পাৰিব মই অলপমান তেল কমাই লৈছোঁ এতিয়া গৰম তেলত মেথি গুটি আৰু শুকান জলকীয়াৰ ফুৰণ দিব লাগিব এতিয়া কুটি লোৱা বিলাহীখিনি দি তাতে জোখমতে নিমখ হালধি আৰু কেঁচা জলকীয়া দি ভালদৰে লৰাই দিব লাগিব গেছৰ জুই কম কৰি ঢাকি বিলাহীখিনি সিজিবলৈ দিব লাগিব বিলাহীখিনি সিজিলে কুটি লোৱা চুকা শাকখিনি দি ভালদৰে লৰাই ঢাকি দিব লাগিব প্ৰায় 5 মিনিটমান সময়ৰ পিছত চুকা শাক আৰু বিলাহীখিনি খুব ভালদৰে লৰাই গেছৰ জুই বঢ়াই দিব লাগিব চুকা শাকখিনি পমি বিলাহীৰ লগত বৰ ধুনীয়াকৈ মিলি পৰিছে এতিয়া প্ৰয়োজনমতে গৰম পানী দি ভালদৰে লৰাই দিব লাগিব আঞ্জাখন ডাঠ কৰিবৰ বাবে মিক্সিৰ জাৰটোত থকা দাইলৰ মিশ্ৰণৰ পানীখিনি ঢালি দিয়া হৈছে এতিয়া কেৰাহীখন ঢাকি আঞ্জাখন ভালদৰে উতলিবলৈ দিব লাগিব আঞ্জাখন প্ৰায় 5 মিনিটমান সময় উতলোৱা হৈ গৈছে এতিয়া দাইলৰ বৰখিনি দি আঞ্জাখন ঢাকি আকৌ প্ৰায় 5 মিনিটমান সময়ৰ বাবে উতলিবলৈ দিব লাগিব চুকা শাকৰ লগত ৰন্ধা বৰৰ আঞ্জা প্ৰস্তুত হৈ গৈছে এতিয়া গেছৰ জুই নুমুৱাই দিব লাগিব এতিয়া গৰমে গৰমে ভাতৰ লগত চুকা শাকৰ লগত ৰন্ধা
বড়ৰ ৰান্ধাৰ জুতি ল'ব পাৰিব এই আঞ্জাখন খাবলৈ বৰ সোৱাদ হয় আপোনালোকেও কেতিয়াবা এনেদৰে ৰান্ধি খাই চাবচোন আপোনালোকে যদি মোৰ এই ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক আৰু কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব এনেধৰণৰ সুস্বাদু ৰেচিপিৰ ভিডিঅ'লৈ আকৌ আপোনালোকৰ ওচৰলৈ আহি আছোঁ আজিলৈ আহোঁ ধন্যবাদ